অষ্টম বার্ষিক যুগাব্দী বৰুৱা সোঁৱৰণী প্ৰাইজ মানি ফুটবল প্ৰতিযোগিতাখন গত 30 অক্টোবৰৰ পৰা অনুষ্ঠিত কৰিছিলোঁ। সৰ্বমুঠ 16টি দলে ইয়াত অংশগ্ৰহণ কৰিলে আৰু আজি এই চূড়ান্ত প্ৰতিযোগিতাখন আছিল। এই চূড়ান্ত প্ৰতিযোগিতাত যোৰহাট ৰিয়ান্স ক্লাবে বৰুৱা পূবেন সংঘক 3-0 গ'লৰ ব্যৱধানত পৰাস্ত কৰি চূড়ান্ত বিজয়ীৰ সন্মান অৰ্জন কৰিছে। আমি সমূহ অংশগ্ৰহণকাৰী দল, দাতা পৰিয়াল, তিতাবৰ জিলা ক্ৰীড়া সন্থা, বৰুৱা চাহ বাগিচা ইত্যাদিকে আৰম্ভ কৰি সকলো শুভাকাংক্ষী ৰাইজক আমাৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ।